গাইজ ৱেলকাম বেক টু মাই ইউটিউব চেনেল ইচ্ছাচ ধামাকা। আৰু আজি বহুত দিনৰ মূৰত ওলাইছোঁ পাৰ্লাৰলৈ যাবলৈ। আৰু বহুত দিন হ'ল ছোৱালী হোৱাৰ পিছত মই পাৰ্লাৰ মুখে দেখি নোপোৱা হ'লোঁ। তো ভাবিছোঁ কাইলৈ আছে এখন বিয়া, তো অলপ নিজকে ঠিক ঠাক কৰি আহোঁ। ঠিক ঠাক মানে বেছি নকৰোঁ, জাষ্ট ট্ৰেডিঙে কৰিম, কাৰণ ছোৱালীক লৈ যাওঁ আৰু ইমান সময় মোৰ বহি থাকিব নোৱাৰোঁ। তো চাই যাব দেই মোৰ ভিডিঅ'বোৰ। আছে এখন ৰাস যোনখন হৈছে আমাৰ বালিপুখুৰী তিনিআলিত। তাত আমাৰ পিংকীয়ে কালিও নাচিছিলে, তো আজিও নাচিব গোপী। আৰু তাতে হেনো প্ৰথম পুৰস্কাৰ এটা হীৰা আঙুঠি আৰু পইচা, আৰু ছেকেণ্ড পুৰস্কাৰ সুধা এটা হীৰৰ আঙুঠি, আৰু থাৰ্ড পুৰস্কাৰ দিব এটা সোণৰ আঙুঠি, আৰু হেনো একোজনী গোপী দিব এযোৰকৈ চাদৰ মেখেলা। তো সেইকাৰণে আমাৰ লোভতে পিংকীয়ে পূৰা নাচিবলৈ ওলাইছে। তাই বাৰু ধুনীয়াকৈ নাচে। তো আজি যাম এপাক চাবলৈও। আৰু অ শুন আহা, মই গেট মাৰিছোঁ, তুমি আহাচোন, ওলাই আহা, লাগি যাব। তো মোৰ ভিডিঅ'টো চাই যাব দেই, ৰাসখন কেনেকুৱা হয়, ইমান বিশেষ ৰাস আপোনালোকে দেখা পাব। তুমি বোলে লোভতে নাচিছা, যদি পিংকীয়ে হীৰা আঙুঠিটো পায় তেতিয়াহ'লে 50-50 দেই। ট্ৰেডিং কৰি আৰু ইমান ধুনীয়াকে কৰিছে, বহুত ভাল লাগিলে। আৰু কথা বতৰা বহুত ভাল, এয়া আহি আছে ডাঙৰ ডাঙৰ কুকুৰ। মই পটাপট ঘৰলৈ গ'লোঁ, আমাৰ ৰুমৰ কাষতে আছিলে, ছাইডৰে হয়, তো আহিয়ে থাকোঁ, আমাৰ চিনাকি হয়। তো তাতে কৰিলোঁ আৰু ইমান ধুনীয়াকৈ বাইদেউজনীয়ে কৰে, কমো মানে পইচাটো কম লয় আৰু ধুনীয়াকৈ কৰিও দিয়ে। তো সেইকাৰণে থেংক ইউ। আৰু এয়া আহি আছোঁ আপোনাক লৈ লৈ। পিংকি গ'ল কাৰ্টিঙত, তাই কাৰ্টিং ক্লাছ আছিলে, তো তাই সেইফালে গুচি গ'ল। তো মই ঘৰ গ'লোঁ, তাৰপিছত আপোনালোকক লগ পাইছোঁ। ঘৰত আহি পালোঁ, আহি পাই এয়া সোণাপুৰা খেলত হৈ গ'ল পিজি ককায়েকৰ লগত। তো এয়া মোৰ ৰুমৰ ছাইডত থকা বৌজনীৰ ল'ৰা হয়, তো তাৰ লগত অকণ খেলিলে। তো এয়া হৈছে আমাৰ অলপ খেতি, বহি কৰা খেতি, ধনিয়া, গাজৰ, পালেং লাই, পোৱালিকেইটাই খাব পৰাকৈ ৰুই থৈছে। তো চাই লওকচোন দেই, আমাৰ সৰু সুৰা অকণমানি এয়া মটৰ কৰা খেতি। ধনিয়া নাইকিয়া হ'ল, এয়া ধনিয়া এয়া কৰিছে বৌয়ে খেতি। মটৰো হৈছে তোমাৰ কণমানি খেতি, দেখি ভাল লাগে, মুখালোন খালো, বিলাহীও ওলাইছে। গোটেই মুৰ্গীয়ে খুচৰি শেষ কৰি পেলালে, ছয় মাননে হৈছিলে। তাৰপিছত হৈ গ'ল সন্ধিয়াৰ কাৰণে খাবলৈ বনাব প্ৰিপেৰেশ্যন। আৰু এই মানুহজনে বনাইছে মাংস, আনিছে গাহৰি আৰু ব্ৰইলাৰ। মই যিহেতু গাহৰি নাখাওঁ, তো মোৰ কাৰণে আনিছে ব্ৰইলাৰ। আজি মানে পিংকীৰ বৌয়েক আহিছে, যিহেতু তাই নাচিব, তো সেইকাৰণে লৈ আহিছে আমাৰ তাত আজি ৰাস চাবৰ কাৰণে। তো চাই যাব দেই মোৰ ব্লগটো। আৰু দেখিছে সেইজনী পিংকী পুৰা ব্লগিঙত ব্যস্ত। গাহৰি খাওঁ নেকি তুমি? এয়া গাহৰি মাংস আৰু এয়া বেঙেনা আৰু গাহৰি খোৱা বিলাহী খনা। চুনচুনীয়ে খেলি আছে ককাকৰ লগত, ককাকৰ লগত ব্যস্ত। তাই ককাক পালে আৰু একোৱেই নালাগে। এয়া আমাৰ পিংকীৰ বৌয়েক আৰু এইটো কটমানি কি টুচা তাৰ বেবীটো ল'ৰা হয়, সোনকালে যাতে ডাঙৰ হয় আৰু নিৰোগী হয় যাতে। হাই কৈ দিয়াজনী, মোৰজনীও আহি ৰবা ৰবা লৈছো, ৰবা পৰি যাব, ৰবা ৰবা ভণ্টি। ভালে লাগিছে, আমাৰ গোপী হৈ গ'ল ৰেডি যাবলৈ কাৰণে। কৃষ্ণ
আহি ৰাতি আমি বহুত দেৰিকৈ আহি পালোহি আৰু তাতে পিংকিক প্ৰাইজ পিংকিয়ে নাপালে কাৰণ পিংকিয়ে কঁকালি মাৰি আছিলে সেইকাৰণে বোলে প্ৰাইজত নম্বৰ কাটিছে আৰু মেক্স মানে বহুত গোপী মোটামুটি 400-500 আছিলে তো আধা আধিৰে কিবা কিৰিটিৰ কাৰণে কিছুমানৰ কটা গ'ল কিছুমানৰ যোনডাল গোপীবিলাকে পিন্ধে যোনটো ৰিয়েল কঁকালি হয় সেইডাল মাৰিব লাগিছিলে আৰু পিংকিয়ে যোনটো অৰ্ডিনেৰী বজাৰত পায় সেয়া মৰাৰ কাৰণে হেনো নম্বৰ কাটিছে তো সেইখিনি ঠিকে আছে কিন্তু মই ইয়াতে এটা কথা ক'ব বিচাৰোঁ যদি ৰাধাই শাড়ী পিন্ধিব পাৰে তেতিয়াহ'লে গোপীসকলেও নিশ্চয় শাড়ী পিন্ধিব পাৰে তো গোপীসকলে যে চাদৰ মেখেলা পিন্ধিব লাগিব তেতিয়াহ'লে ৰাধাই কেলৈ চাদৰ মেখেলা নিপিন্ধে ৰাধাও চাদৰ মেখেলা পিন্ধিব লাগে আৰু যিহেতু সকলো গোপীয়ে আজিকালি আমাৰ অসমীয়া মানুহে যিহেতু পাতে তো সকলোৱে চাদৰ মেখেলা পিন্ধে তো ৰাধায়ো সেইটো নিয়ম কৰিব লাগে যে ৰাধাই চাদৰ মেখেলা পিন্ধিব লাগিব ৰাধাই শাড়ী পিন্ধিব নহ'ব তো মই মানে এইটো কথালৈ বহুত ভাবি থাকোঁ হয়তো মোৰ ৰাসৰ বিষয়ে ইমান অভিজ্ঞতা নাই কিন্তু মোৰ যিখিনি মই দেখিছোঁ আৰু যিখিনি যিসকল জৰ্জে কথাবিলাক কয় সেইসকলৰ ওপৰত মই কথাটো কৈছোঁ আৰু তেওঁলোকে যিমানখিনি জানে সিমানখিনি মই হয়তো নাজানো কিন্তু মই এটাই ভাবি থাকোঁ কথা এটা যে যদি গোপীসকলে চাদৰ মেখেলা পিন্ধিব লাগে তেতিয়াহ'লে ৰাধাও পিন্ধিব লাগে আৰু ৰাধাইনো শাড়ীখন কিয় পিন্ধিব লাগে যিহেতু আমাৰ অসমীয়া মানুহে পাতে তো ৰাধাও যদি চাদৰ মেখেলা পিন্ধিব কিয় ধুনীয়া লাগিব দেখিবলৈ ৰাসখনেই কিবা এটা ভাল লাগিব দিয়কচোন আৰু যদিহে মই মোৰ কথাখিনি কিবা বেয়াকৈ ক'লোঁ তেতিয়াহ'লে মোক ক্ষমা কৰি দিব আৰু মোৰ ভিডিঅ'টো চাই যাব আৰু লাইক কমেণ্ট ছাবস্ক্ৰাইব শ্বেয়াৰ সকলো কৰি দিব বাই